ফিনাকনলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম 13 ডিচেম্বৰৰ কাৰণে নিফটি আৰু বেংক নিফটি। ইয়াৰ আগতে আমি এটা কথা জনাওঁ যে মাৰ্কেটখন অলৰেডি আগৰ ভিডিঅ'টোত আমি কি জনাইছিলোঁ যে মাৰ্কেটখন অলৰেডি অপশ্যন ৰাইটাৰৰ হাতত আছে। চ' 24,600 আৰু লোৱাৰ ৰেঞ্জ হৈছে 24,500। ইয়াৰ মাজতে ক্ল'জ দিব, কাৰণ এই দুটা যিটো মেক্স পেইন আছিল 24,600 আছিল। তো মাৰ্কেটখন প্ৰায় চাব গ'লে সেই কেৱল 50 পইণ্ট তলতে এক্সিট দিছে নে এইটো ক্ল'জ হৈছে। চ' এইটো অপশ্যন ৰাইটাৰৰে আছিল গোটেই দিনটো। কিন্তু এটা কথা, মাৰ্কেটখন অলপমান উইকিছ হ'ব ধৰিছে এতিয়া, যিহেতু এক্সপাইৰী খতম হৈ গ'ল, গতিকে মাৰ্কেটখন এডাল ৰঙা কেণ্ডেল বনাব পাৰে এতিয়া। কাৰণ আজি এতিয়া WPI ডেটাও আহি গ'ল মাৰ্কেটত। চ' এইটো সিমান এটা মানে মাৰ্কেটৰ কাৰণে ইমান এটা ফ্ৰুটফুল নাম্বাৰ অহা নাই, গতিকে মাৰ্কেটখন অলপমান বিয়াৰিছ হ'ব পাৰে। আৰু যিটো আমি আগতে কৈ আছোঁ যে এটা যে স্পেকুলেটিভ যিটো অলপমান পজিশ্যন হৈছিল ন, এইটো 400ত এইটোলৈকে মাৰ্কেটখন এতিয়াও আহিব পাৰে। এই গোটেই যিবোৰ আজি এই গোটেইকেইদিন কেৱল ডিষ্ট্ৰিবিউশ্যন চলি আছে। আৰু আজি কিছুমান ষ্টক আছে মিড কেপত, যেনেকৈ PSU নালকো হওক বা এইবোৰত হওক, ভালেখিনি এই তলত পৰিছে, এটলিষ্ট 6-7% তলত পৰিছে। চ' সেই ষ্টকত এতিয়া আৰু ডিষ্ট্ৰিবিউশ্যন আহি গৈছে। চ' ইণ্ডেক্সত বোধহয় লাহে লাহে ষ্টাৰ্ট হ'ব। চ' বেছি ডিটেইলছ এতিয়া মই দিব নোৱাৰিম, বাট এই মাৰ্কেটখন যদি আৰু এটা যদি ৰেড কেণ্ডেল বনাই দিয়ে এওঁলোকে, সৰুকৈ হ'লেও যদি ৰেড কেণ্ডেল বনাই দিয়ে, তেনেহ'লে কি হ'ব, কালি ফ্ৰাইডে তাৰপিছত মানডে অলপমান গেপ ডাউন খুলি পেলাই এই যিটো স্পেকুলেশ্যনৰ যিবোৰ মুভ আছে ন, সেই গোটেইখিনি কভাৰ আপ হৈ যাব। তো মাৰ্কেটখনত এতিয়া আৰু এটা কথা, আজি মই কি দেখা পাইছোঁ, অপশ্যনৰ প্ৰাইচ আজি মুভ হোৱা নাছিল বহুত টাইমলৈকে। চ' মাৰ্কেটখনত অপশ্যন ট্ৰেডাৰ কাৰণে আৰু মুস্কিল হৈ গৈ আছে। গতিকে অলপমান সাৱধান থাকিব অপশ্যন যদি বায়াজ হয় বিশেষকৈ। আৰু মিড কেপত মই ইয়াৰ আগৰ ভিডিঅ'টোতে জনাইছিলোঁ, হিন্দী ভিডিঅ'টো জনোৱা গৈছে যে মিড কেপত বহুত ডাঙৰ এটা মানে কেণ্ডেল এটা আহিব পাৰে। কিন্তু এতিয়া আজি যিটো ফৰ্ম বনাইছে এইটো অলপমান বিয়াৰিছ হয়। ইমানখিনিয়ে ভিডিঅ'টোত। থেংক ইউ। মই অহাকালিৰ ভিডিঅ'ত ভালকৈ আৰু অলপ বিতংকৈ দিম। থেংক ইউ।